মোৰ মৰমৰ পাকঘৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই লাই শাকৰ ঠাৰিৰ এটা ৰেচিপি বনাম অলপ বেলেগ ধৰণে। আৰু এইকেইটা মই ভালকৈ ধুই ল'লোঁ আৰু মই কেইটামান আলু লৈছোঁ, বিন লৈছোঁ আৰু দাংবডি কেইটামান লৈছোঁ। এইকেইটা গছৰে হয়। আৰু এতিয়া মই এইখিনি একেবাৰে মিহি মিহিকৈ কাটি ল'ম। আৰু এই ৰেচিপিটো বনাওঁ মোৰ ল'ৰা ছোৱালীয়েও খুব ভাল পায় আৰু ময়ো খুব ভাল পাওঁ। সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু পাতখিনি মই আগতে খাই দিলোঁ আৰু ঠাৰিকেইটা অলপ ডাঙৰ আছিলে। পাতখিনি মই বইল খালোঁ। এই ঠাৰিকেইটা এইদৰে নাখায় ল'ৰা ছোৱালীয়ে। মই ভাবিলোঁ এইকেইটা দি মই অলপ বেলেগ এটা বস্তু বনাম। এতিয়া মই বিনকেইটাও এইদৰে একেবাৰে মিহি মিহিকৈ কাটি ল'ম। আৰু যদি মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে ভাল পায়, প্লিজ ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু এয়া চাওক, এইদৰে মই কাটি ল'লোঁ। চব মিহি মিহিকৈ কাটিব, তেতিয়া মানে ভাল লাগে বস্তুটো খাই। আৰু এতিয়া মই দাংবডিখিনিও সেই একে চাইজতে এইদৰে মিহিকৈ মই কাটি ল'ম। আৰু এয়া চাওক, মই গোটেইখিনি আলু, দাংবডি, বিন আৰু লাই ঠাৰি গোটেইখিনি কাটি ল'লোঁ। এতিয়া মই ইয়াত অলপ ধনিয়া লৈছোঁ, গোটা ধনিয়া লৈছোঁ, 1.5 চামুচমান ধনিয়া লৈছোঁ আৰু গোটা জিৰা কেইটামান লৈছোঁ আৰু জালুক কেইটামান লৈছোঁ। এইখিনি মই ভালকৈ মানে ইমান মিহি নকৰোঁ, মই অলপ কুটি ল'ম। আৰু এতিয়া মই কেৰাহীখনত তেল দিছোঁ আৰু দি পেলাই এই যিখিনি মই মছলা এতিয়া কৰিছিলোঁ, খুন্দিছিলোঁ, এই মছলাখিনি মই দি দিম। এই মছলাখিনি অলপ ফুটাৰ পিছত তাৰপিছত মই পিঁয়াজ দিম, দি পেলাই চব্জিখিনি মই দি দিম। দি পেলাই মই ভালকৈ অলপ দেৰি লৰাই ল'ম। এইদৰে ভালকৈ অলপ দেৰি লৰাই ল'ম। ৰেচিপিটো অতি সহজ হয়, একেবাৰে চিম্পুল ৰেচিপি হয়। আৰু ইয়াত মই কেইটামান নহৰু দিছোঁ থেতালি পেলাই আৰু জলকীয়া আৰু অলপ সৰিয়হ দিছোঁ মই। আৰু আপোনালোকে সৰিয়হটো স্কিপ কৰিবও পাৰে যদি আপোনালোকে পচন্দ নকৰে। মই অলপ সৰিয়হ দিছোঁ, ভাল লাগে। আৰু অলপ হালধি আৰু অলপ নিমখ। আৰু এতিয়া এইখিনি মই ভালকৈ লৰাই মিক্স কৰি এইখিনি মই অলপ দেৰি ঢাকি থ'ম সিজালৈকে। আৰু এইদৰে এবাৰ বনাই চাবচোন, ইমান ভাল লাগে। এইটো ৰুটি দিও খাব পাৰিব, খুব ভাল লাগে। ৰুটি দি বা দাইল ভাজি খুব ভাল লাগে খাবলৈ। আৰু এতিয়া অলপ লৰাই দিছোঁ। এইখিনি অলপ এইদৰে লৰাই দি পূৰা সিজা নাই, অলপ দেৰি মই আকৌ ঢাকি ৰাখিম, নহ'লে পানী শুকাই গৈছে, জ্বলি যাব পাৰে। এতিয়া মই এবাৰ চেক কৰি ল'ম যে সিজিছেনে নাই। এয়া চাওক, আলু সিজি গ'ল, আমাৰ চব্জিখিনি ৰেডি হৈ গ'ল। আৰু এইদৰে এবাৰ বনাই চাব, ইমান ভাল হয় চব্জিখিনি। চাওক, তাৰ কালাৰটো কিমান ধুনীয়া হৈছে। আৰু মই একো গুড়া মছলা ব্যৱহাৰ কৰা নাই। আপোনালোকে আশা কৰিছোঁ বনাব।